যেটা ডুবে খাই লয় সেটা মূলে মনত পড়ে দেয়। আই লাভ ইউ জুবিনদা। সকলো ইয়াত আছে নি? চকুত এনেকে দেখাইছে, চকুটো ইয়ালে কেনেকে আহিলে? ইমান কিন্তু মানৱ আৰু মেঘালী মোৰ কাৰণে জীৱনৰ আটাইতকৈ ধুনীয়া কেৰেক্টাৰ আছিলে মানৱ মেঘালী। খালি আমি এটা কথা পাতি নাপালো চিনেমাখনত, সেইটোৱে দুখ আৰু, মানে অকল চাই থাকোঁতে গ'ল লাগে। আৰু তোৰ নামটো মেঘালী আছিলে নি? সেইটো আজিহে গম পালোঁ। এনিৱে শ্বি ইজ চ' চুইট, শ্বি ইজ লাইক ফেমিলি, মোৰ ঘৰৰ ছোৱালীৰ নিচিনা। চ' আমি এনেকে থাকোঁ, যি টি উৎপাত কৰি থাকোঁ আৰু তাই মোক কয় যে আই লাভ ইউ জুবিন। যেতিয়া দুপেক খাই লয় তেতিয়া মোলৈ মনত পৰে তাই আই লাভ ইউ জুবিন। পুৰা পুৰা মাল খায় দেখাতহে এনেকুৱা। মই সেইটো কোনো পৃথিৱীত কোনেও বিশ্বাস নকৰে। আৰু এটা কথা মই কওঁ, মই আচলতে জুবিনদাক জুবিনদা বুলি নামাতোঁ, মই জুবিনদাক গলিদা বুলি নামাতোঁ, পাহৰিলে মই ভিনদেউ বুলি মাতোঁ। এই শব্দটো মই বেয়া পাওঁ, মানে ভিনদেউ বুলি ক'লে খং উঠি যায়, তাক সেইটো জোকাই থাকে মোক। আৰু খালি আটাইতকৈ দম থকা ছোৱালী এজনী দেই অসমৰ, মানে মই তাক বাহিৰৰ দেশতো পাইছোঁ, একো পাত্তা নিদিয়ে, মানে কোনো ল'ৰা হওক কিবা হওক এই কোন ঘেণ্টা হয়, মানে এনেকুৱা টাইপ মানে। চ' আই লাভ আ চ' মাছ, থ্যাংক ইউ, থ্যাংক ইউ চিটলি। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।